Hello guys, welcome back to my channel. Aro aji eti notun video lo apnalokor sort mo aihisu. Aji mo banabo goi aso simple eta recipe. Aro etu hol rajma aro etu marati pati ai thoisilu. Aro ifale moi kuti thoisu pyaaz, bilahi, dhoniya aro ifale apunar thetheli thua ada nohoru jolokia. Gotike moi etia banam. Gotike mo video skip tokara ko apnaloke sai thakok khekholoike. So guys, mo cooker bohai dilu. তাৰ পিছত মই অলপ তেল দিলো তেলখিনি গৰম হবলৈ দিছো তাৰ পিছত এতিয়া মই পিয়াজ দিলো আপোনাৰ পিয়াজখিনি অলপ ৰঙা হবলৈ দিছো গেছটো লো ফ্লেমত দি আপোনাৰ পিয়াজখিনি ভাজি নেকিয়া অলপ ৰঙচিয়া হ'ব দিম তার পিছত মই এখিনি আদা নহৰু থেতে দি থৈছিলোঁ অলপ এই জলকীয়া কেটামান তাৰ পিছত এখিনি মই ইয়া দি দিম আপোনাৰ তেলত ফ্রাই কৰি দিম অলপমান Actually, বাহিৰত বহুতে ৰদ পৰিছে আৰু জানে আপোনালোকে দিল্লীৰ গৰমটো বহুত গৰম মানে এতিয়া আপোনাৰ জুন জুলাইততো আপোনাৰ গৰমটো বহুতে অতি মাত্ৰা মানে হয় কি কৰিব উপায় নাই আছে যদি গৰমটো সহ্য কৰিবই লাগিব উপায়তো নাই কি কৰিব আৰু কটিকে আৰু আমাৰ অসমৰ এটো নহয় যে গৰমটো কম পৰিব ন Then I এক টাইমত বৰষুণ দিব তাৰ পিছত ৰদ উলাব ইয়াতে আকৌ আপোনাৰ তেনেকুৱা নহয় ইয়াতে আপোনাৰ গধুলি একদম 6টা 7টা লৈকে ৰদে পৰি থাকে কটিকে ইয়াৰ গৰমটো অলপ বেছি গৰম কটিকে মই এখিনি ৰঙচুৱা হবলৈ দিছো অলপ মই ইমান নেজানো এটো বনাব এনে সিম্পলি মানে বনাম আৰু চাব আপোনালোকে ট্ৰাই কৰিব কেতিয়াবা বাহিৰৰ পৰা অৰ্ডাৰ দি খোৱাতকে একচুৱেলি নিজৰ ঘৰত বনাই খোৱাটো বেছি ভাল হয়নে এইখিনি বিলাহীখিনি আৰু ধনিয়াখিনি এতিয়া দি দিম তেলত তাৰপিছত দিম মই হালধি গুড়া আৰু নিমখ অলপ মই হালধি দিলোঁ নিমখ দিলোঁ আৰু বিলাহীখিনিও আপোনাৰ মই ইয়াতে দি দিলোঁ আৰু কুকাৰত এতিয়া মই হেৰি হ'ব দিছোঁ অলপ ফ্ৰাই হ'ব দিছোঁ তাৰপিছত এতিয়া মই ৰজমাখিনি দি দিম অলপমান ধনিয়া গুড়া দিছোঁ আৰু অকণমান মছলা অলপমান অকণমানি দিছোঁ আৰু এতিয়া মই তাৰপিছত ৰজমাখিনি ঢালি দিম চিটি দুই তিনিটা চিটি মাৰিব দিম এই আপোনালোকে দেখিব পাৰিছে মই ঢালি দিলোঁ আৰু অলৰেডি আগতে মই দিছিলোঁ হালধি নিমখ গতিকে এইখিনি মই মিক্স কৰি দিছোঁ তাৰপিছত পানী দিম কুকাৰত পানী দি আপোনাৰ চিটি মৰাম So guys, হৈ গ'ল কুকাৰ ঢাকনখন মই মাৰি দিলোঁ আৰু তাৰ পিছত দুই তিনিটা চিটি মই মাৰিবলৈ দিম তাৰ পিছত ফাইনেল দেখাম আপোনালোকক যে কেনেকুৱা হ'ল গতিকে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু ভাল লাগিলে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব আৰু নতুন নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত মই আহি থাকিম So guys, hoi gol, finally eya hoi gol mor recipe tu aru eti ami kham lunchot gotike apnaloke mor nisina simple recipe tu try korbo pare beshi ekuna lage ingredients imam simple apnalokok beshi ingredients or dorkar nai gotike mor video tu jodi bhal lagise like aru subscribe korbo ekdom na pahorbo gotike ajiloke bye bye